আন এক গুরুত্বপূর্ণ খবর দিবলৈ লৈছো বান বিধ্বস্ত পৰিয়াললৈ চৰকাৰে প্ৰেৰণ কৰিছে ধন যেতুকে বহু বান বিধ্বস্ত লোকক সিনাক্ত কৰা হৈছিল আৰু তেওঁ লোকৰ পৰিয়াললৈ এবাৰ চৰকাৰে প্ৰেৰণ কৰিলে ধন এই মুহূৰ্ততে সন্দৰ্ভত লৈ এই খবৰ ৰাজ্যৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ো এই সন্দৰ্ভত কৰিছে মন্তব্য 181,859টা পৰিয়াললৈ 3,008 কৈ টকা এই টকা বান বিধ্বস্ত পৰিয়াললৈ চৰকাৰে প্ৰেৰণ কৰিছে বুলি জানিব পৰা গৈছে বান বিধ্বস্ত এলেকাত সিনাক্ত কৰা হৈছিল 189,752টা পৰিয়ালক আৰু ইতিমধ্যে বান বিধ্বস্ত পৰিয়ালক এই ধন প্ৰদান কৰিছে চৰকাৰে সংবাদমেল যোগে ঘোষণা কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় আজিৰ দিনটোৰ কিছু সময়ৰ পূৰ্বে তেওঁ কৰিছে এটা গুৰুত্বপূৰ্ণ মন্তব্য জনতা ভৱনত সংবাদমেল সম্বোধন কৰিছিল আমি পুনৰ কৈছো কেইবাটাও বৃহৎ ঘোষণা কৰিছে শিক্ষাৰ্থীসকললৈ কি প্ৰদান কৰিছে আৰু বাসগৃহ যিসকল বিধ্বস্ত হৈছিলে যিসকলৰ যথেষ্ট ক্ষয় ক্ষতি হৈছিলে বানাক্রান্ত ৰাইজৰ পশুধন পৰ্যন্ত ঘৰ পৰ্যন্ত অনিষ্ট সাধন হৈছিলে তেনে বান বিধ্বস্ত পৰিয়াললৈ চৰকাৰে প্ৰেৰণ কৰিছে ধন 181,859টা পৰিয়াললৈ 3,008 কৈ টকা চিনাক্ত কৰা হৈছিল 189,752টা পৰিয়াল চিনাক্ত কৰা হৈছিল ৰাজ্যখনত দুটাকৈ ভয়ংকৰ বান বিভীষিকাই চুই গৈছিল ৰাজ্যৰ বিভিন্ন প্ৰান্তত জনতাৰ বিস্তৰ ক্ষতিসাধন হৈছিল সেইসমূহ চাবলৈ গৈছিল ৰাজ্যৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ উপৰিও ৰাজ্যখনৰ কেইবাগৰাকীও জনপ্ৰতিনিধিয়ে বিভিন্ন প্ৰান্তত তেওঁলোকে এইসমূহ বুজ লৈছিল তাৰ পাছত জনতাৰ হাহাকাৰ অৱশেষত তেওঁলোকে যেতিয়া দেখা পাইছিল তাৰ পাছত তেওঁলোকে সহায় সহযোগ কৰিম বুলি স্বয়ং মুখ্যমন্ত্ৰীগৰাকীয়েও কথা দিছিল বিশেষকৈ কাছাৰত তেওঁ ভয়াবহ পৰিস্থিতিৰ বুজ লৈ কথা দিছিল যে আপোনালোকৰ যিসমূহ অনিষ্ট সাধন হৈছে সেইসমূহ ক্ষতিপূৰণ দিবৰ বাবে আমি চেষ্টা কৰিম আৰু কথামতে কাম কৰা পৰিলক্ষিত হৈছে যদিওবা বিভিন্ন সময়ত বিভিন্ন সন্দৰ্ভত এই বানপানীৰ সময়তেই আন এখন ৰাজ্যৰ ৰাজনীতিৰ প্ৰসংগত আমাৰ ৰাজ্য চৰকাৰ বা মুখ্যমন্ত্ৰীগৰাকীয়ে বহুলভাৱে সমালোচনাৰ সন্মুখীন হৈছিল তাৰ পাছতো কিন্তু তেওঁলোকে কথা দিয়া যেনেধৰণে কথা দিছিল সেইসমূহ কাম কাৰ্যত পৰিণত কৰাৰ চেষ্টা অব্যাহত ৰাখিছে এতিয়া বান বিধ্বস্ত পৰিয়াললৈ চৰকাৰে ধন প্ৰেৰণ কৰিছে বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে মন্তব্য কৰিছে এই মুহূৰ্তত তেওঁৰ মন্তব্য ঘূৰি যোৱাৰ সময়ত আমি মানুহক 3,008 কৰি আমি প্ৰতিটো পৰিয়ালকে আমি দিব চেষ্টা কৰিম চ' আমি ফেমিলি আইডেণ্টিফাই কৰিছিলোঁ 1,89,752 আৰু আজি যদি আমি চাব যাওঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে এই গোটেইকেইটা পৰিয়ালকে আমি এই 3,008 টকা তেওঁলোকৰ হাতত আমি তুলি দিব পাৰিছোঁ অৰ্থাৎ একাউণ্ট বাই একাউণ্ট আমি এই টকাখিনি আমাৰ মানুহৰ প্ৰত্যেকটো পৰিয়াললৈ আমি এই টকাখিনি পঠিয়াব পাৰিছোঁ অৱশ্যে ইয়াত এটা সৰু ৰাইডাৰ আছে যে এই 181,000 বা 180,000 ফেমিলিৰ 35,000 ফেমিলি তাতে এতিয়াও টকাটো সোমোৱা নাই তেওঁলোকৰ বেংক একাউণ্ট কেতিয়াবা IFC ভেৰিফিকেশ্যন আছে বাট আমি পোষ্ট কৰি আছোঁ আৰু এই মেজৰ নোসোমোৱা বেনিফিচিয়াৰীখিনি নগাঁও ডিষ্ট্ৰিক্টতে বেছিকৈ আছে 17,000 বাট আদাৰৱাইজ ফাণ্ড হেজ বিন ৰিলিজ বেংকৰ যিটো চেইনত পৰি আছে চ' 181,859 ফেমিলিলৈকে আমি 3,008 টকা তেওঁলোকৰ বেংক একাউণ্টত আমি ট্ৰেঞ্চফাৰ কৰিব পাৰিলোঁ আৰু এই কথাখিনি মই ঘূৰি যোৱাৰ সময়ত আমি মানুহক 3,008 কৰি আমি প্ৰতিটো পৰিয়ালকে আমি দিব চেষ্টা কৰিম চ' আমি ফেমিলি আইডেণ্টিফাই কৰিছিলোঁ 1,89,752
52 আৰু আজি যদি আমি চাব যাও তেতিয়ালে আমি দেখা পাও যে এই গুটে কেটা পৰিয়ালকে আমি এই 3800 টকা তেওঁলোকৰ হাতত আমি তুলি দিব পাৰিছো অৰ্থাৎ একাউণ্ট বাই একাউণ্ট আমি এই টকাখিনি আমাৰ মানুহৰ প্ৰত্যেকটো পৰিয়াললৈ আমি এই টকাখিনি পঠিয়াব পাৰিছো অৱশ্যে ইয়াত এটা সৰু ৰাইডাৰ আছে যে এই 181,000 বা 80,000 ফেমিলিৰ 35,000 ফেমিলি তাতে এতিয়াও টকাটো সোমোৱা নাই তেওঁলোকৰ বেংক একাউণ্ট কেতিয়াবা IFC ভেৰিফিকেশ্যন আছে বাট আমি পোষ্ট কৰি আছোঁ আৰু এই মেজৰ নোসোমোৱা বেনিফিচিয়াৰীখিনি নগাঁও ডিষ্ট্ৰিক্টতে বেছিকৈ আছে 17,000 বাট আদাৰৱাইজ ফাণ্ড হেজ বিন ৰিলিজ বেংকৰ যিটো চেইনত পৰি আছে চ' 181,859 ফেমিলিলৈকে আমি 3,800 টকা তেওঁলোকৰ বেংক একাউণ্টত আমি ট্ৰেন্সফাৰ কৰিব পাৰিলোঁ আৰু এই কথাখিনি মই ঘূৰি যোৱাৰ সময়ত